নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ চ' বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে নতুন এটা খবৰ লৈ আহিছোঁ যিটো খবৰ আছে ভেটেৰী ডিপাৰ তথা পশুপালন বিভাগৰ ফালৰ পৰা চ' বন্ধু বান্ধৱীসকল পশুপালন বিভাগৰ যি পাঁচ হাজাৰ পদৰ মুকলি হোৱা কথা আছিল চ' এতিয়া এই পাঁচ হাজাৰ পদৰ কি হৈ আছে তাৰোপৰি বৰ্তমান ন হাজাৰ চাৰিশ তেইছটা পদ মুকলি হৈ আছে আমি আজি এই সকলো তথ্যৰ ভিতৰত আলোচনা কৰিম তাৰোপৰি পঞ্চায়ত বিভাগৰ এটা গুৰুত্বপূৰ্ণ খবৰ আছে আমি আজি সকলো তথ্য যি ভিতৰত আলোচনা কৰিম চবলক যদি ইয়াতে আৰম্ভ কৰোঁ চ' বন্ধু বান্ধৱীসকল পশুপালন বিভাগ তথা ভেটেনেৰি ডিপাৰ্টমেণ্ট ফালৰ পৰা যি পাঁচ হাজাৰ পদৰ নিযুক্তি কৰা হৈছিল এই পাঁচ হাজাৰ পদৰ নিযুক্তি নিশ্চয় হ'ব যিটো প্ৰশ্ন আপোনালোকে মোক বাৰে বাৰে সুধি আছিল হয় বন্ধু বান্ধৱীসকল পশুপালন বিভাগৰ যি পাঁচ হাজাৰ পদ মুকলি হৈছিল এই পাঁচ হাজাৰ পদৰ নিযুক্তি নিশ্চয় হ'ব কিন্তু বৰ্তমান এই পাঁচ হাজাৰ ঠাইত আপোনালোকৰ পদৰ সংখ্যা কৰি দিয়া হৈছে সাত হাজাৰ এশ ওঠৰটা পদ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এইটো ভেটেন ডিপনৰ অতি সুখবৰ যিটো পাঁচ হাজাৰ পদৰহে নিযুক্তি দিয়াৰ কথা আছিল কিন্তু বৰ্তমান সাত হাজাৰ এশ ওঠৰটা পষ্ট ইয়াৰ কাৰণে মুকলি কৰিছে তাৰোপৰি যিটো পি এন আৰ ডি আছামৰ দুহেজাৰ ছশ চৌৱন্নটা প'ষ্ট মুকলি কৰিছিল এই দুহেজাৰ ছশ চৌৱন্নটা পদৰ কোনো নিযুক্তি প্ৰক্ৰিয়া হোৱা নাই কিন্তু বৰ্তমান এই দুহেজাৰ ছশ চৌৱন্ন পদৰ বাদ কৰি দুহেজাৰ এশ সাতত্ৰিছটা পদতহে নিযুক্তি দিব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত কাৰণ চৰকাৰে কৈছিলে যে যিখিনি বিভাগত অলাগতিয়াল পদ থাকিব সেই পদসমূহক বাদ দি যিখিনি প্ৰয়োজনবোধৰ প পথ হ'ব সেইকেইটা পদতহে নিযুক্তি দিয়া হ'ব চ' বন্ধু বান্ধৱীসকল ইয়াৰ প্ৰায় এমাহৰ আগতে পঞ্চায়ত মন্ত্ৰী যি এজন আছিল ৰঞ্জিত ৰঞ্জিত দাসে তেওঁ কৈছিল যে দুহেজাৰ ছশ চৌৱন্নটা পদত নিযুক্তি দিয়াৰ কথা আছিল কিন্তু তাৰপিছত যিখন বৈঠক বহিলে তাত যিটো ক'লে যে যিখিনি আমাৰ প্ৰয়োজনবোধ প'ষ্ট থাকে তাতহে আমি নিযুক্তি দিম গতিকে পঞ্চায়তৰ যি দুহেজাৰ ছশ চৌৱন্নটা প'ষ্ট আছিল তাৰে অলাগটীয়াল পথসমূহ বাদ দি মাত্ৰ এতিয়া দুহেজাৰ এশ সাতত্ৰিছটা পদতহে নিযুক্তি দিব ছ' বন্ধু বান্ধৱীসকল তাৰোপৰি যি ন হেজাৰ চাৰিশ তেইছটা প'ষ্ট মুকলি হৈছে এই ন হেজাৰ চাৰিশ তেইছটা প'ষ্টটো হ'ল ইয়াৰে পশুপালন বিভাগ আৰু পশু চিকিৎসা বিভাগ সাত হাজাৰ এশ ওঠৰটা আৰু মীন বিভাগ অৰ্থাৎ ফিছাৰী ডিপাৰ্টমেণ্ট ফালৰ পৰা এশ আঠষষ্ঠিটা আৰু পঞ্চায়ত আৰু গ্ৰাম্যনয়ন বিভাগৰ ফালৰ পৰা দুহেজাৰ এশ সাতল্লিছটা ইয়াৰে ভিতৰত ট'টেল মিলাই আপোনাৰ প'ৰ্ট হৈছিল ন হাজাৰ চাৰিশ তেইছটা প'ষ্ট ত' গোটেইকেইটাই এইকেইটা ডিপাৰ্টমেণ্টৰ হয় গতিকে মই গোটেইকেইটাকে একেলগ কৰি প'ষ্টৰ নাম দিছিলোনে ন হাজাৰ চাৰিশ তেইছটা প'ষ্ট মুকলি হৈছে আৰু ইয়াৰ যিটো এক্সাম অৰ্থাৎ যিখিনি অনলাইন প্ৰক্ৰিয়া আপোনালোকৰ আগষ্ট আৰু ছেপ্তেম্বৰ মাৰ্চ ভাগৰ পৰা ইয়াৰ অনলাইন ষ্টাৰ্ট হৈ যাব চ' বন্ধু বান্ধৱীসকল আপোনালোকে ইয়াৰ প্ৰিপেৰেশ্যন চলাই থাকিব কোনো মনত হতাশ নিদিব আপুনি মাত্ৰ ইয়াৰ পৰা আপোনালোকে প্ৰিপেৰেশ্যন চলাই থাকক চ' বন্ধু বান্ধৱীসকল ইয়াৰ উপৰিও আৰু এটা খবৰ যিটো আছিলে আপোনালোকৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট ফালৰ পৰা অৰ্থাৎ যিখিনি টেট পৰীক্ষাৰ চিটিয়ে দিয়াৰ কথা আছিলে তেওঁলোকৰ বাবে ট'টেল প'ষ্ট মুকলি কৰি দিছে দুহে আঠাইছ হাজাৰ এশ বাষষ্ঠিটা প'ষ্ট মুকলি কৰি দিছে অৰ্থাৎ শিক্ষা বিভাগৰ ফালৰ পৰা অতি নতুন সুখবৰ যিটো আপোনালোকৰ প'ষ্ট মুকলি কৰিছে আঠাইছ হাজাৰ এশ বাষষ্ঠিটা কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে শিক্ষা বিভাগ আৰু আৰক্ষী বিভাগ দুয়োটা বিভাগতে সমান পদৰ নিযুক্তি দিয়াৰ কথা আছিল কাৰণ বৰ্তমান সময়ত শিক্ষা বিভাগ আৰু আৰক্ষী বিভাগৰ পদৰ সংখ্যা যথেষ্ট প্ৰয়োজন হৈছে চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব যদি ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে এটি লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কাষতে অহা ঘণ্টা বিলটো প্ৰেছ কৰিব যাতে এনেকুৱা ধৰণৰ নতুন নতুন খবৰ সকলোকে আগত পায় চ' বন্ধু বান্ধৱীসকল আমাৰ চেনেলটোত বিভিন্ন ধৰণৰ এক্সামৰ এক্সাম পেপাৰসমূহ ডিছকাছ কৰা হয় চ' আপোনালোকে ভিডিঅ'বিলাক চাব পাৰে আমাৰ প্লে'লিষ্ট ক্ৰিয়েট কৰি থোৱা আছে চ' আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ জয় অসম